মুক আৰু দুৰ্বল নকৰিবা কাবেৰি। মই যে সম্পূৰ্ণ দুৰ্বল ছাৰ। এই ছাৰ সম্বন্ধটোৰ মৰ্যাদা ৰাখিবলৈ চেষ্টা কৰো। সময় নাই অসময় নাই সদায় বাহিৰত থাকো যে কিবা ভাল কামত গৈছ যদি কথা নাই বলে মই তাকে বাচ্চা লৰা নেকি যে সব কথা মই তোমালোকক কৈ যাম মোৰ কি স্বাধীনতা নাই শুনাবো মই এটা সৰু লৰা নহয় যে মই কেৱল তোমাৰ আৰু দাদাৰ মতে চলো হৃদয় এক বিজ্ঞাপন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7:30 বজাত।